আপোনা লোকৰ কাখৰ বিহু মঞ্চত মুখ পাবলৈ যোগাযোগ কৰক মঞ্চৰ তলত নাচিবৰ বাবে হেল্ল' গাইজটো সকলোৰে খবৰ বাৰু ভালনে আমাৰ এই চেনেলটোৰ ভিডিঅ'বিলাক চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব যিসকলে কৰা নাই ছাবস্ক্ৰাইবটো কৰি লওক তেতিয়াহে নতুন নতুন ভিডিঅ' পাই থাকিব তো অকণমানো পলম নকৰি আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক হে দোস্ত বিহু খাবলৈ আহি গ'লো মই নাজানো কাৰ দোকানত ওলমি আছে মোৰ বিহুৰ কাপোৰ বেছি দিয়ক দাদা বেছি দিয়ক মোৰ কিনিবলৈ পইচা নাই আপোনালোকৰ মৰমৰ কণ্ঠশিল্পী ৰাণু মণ্ডলক বিহু মঞ্চত পাবলৈ 399 নম্বৰত যোগাযোগ কৰক পুখুৰীৰ পাৰে পাৰে নাৰিকলৰ পুলি নিজকে নাভাবিবা ধুনীয়া বুলি কাৰোবাৰ হৃদয় চুৰ কৰাৰ বয়সত হোৱাটছএপৰ ষ্টেটাছ চুৰ কৰি আছো ইতিহাস সাক্ষী আছে মিঠা আৰু পকা ফলত পোকে ধৰিবই গা ধুই অহাৰ পাছত মই অলপ বগায়ে হৈ থাকো কিন্তু ক্ৰীম ঘঁহাৰ পাছতেই ক'লা হৈ যাওঁ গণিতত যেনেকৈ সূত্ৰ প্ৰয়োগ নকৰিলে উত্তৰ নোলায় ঠিক তেনেকৈ প্ৰেমত শ্ৰেণী প্ৰয়োগ নকৰিলে উত্তৰ নাপায় পৰীক্ষাৰ আগদিনা ৰাতি অনুগ্ৰহ কৰি লকডাউন নিদিব বহুতৰে প্ৰথম সন্তানটো এতিয়াও খোজকাঢ়িব পৰা হোৱাই নাই তে গাইছ আজিৰ এই ভিডিঅ'টো আচলতে ইমানেই আছিলে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তে যদিহে সঁচাকৈ ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে ছাবস্ক্ৰাইবটো কৰা নাই কৰক আৰু ছাবস্ক্ৰাইবটো কৰি কাষতে থকা ঘণ্টাটো কিন্তু বজাই দিব লগতে ইনষ্টাগ্ৰামত যিসকলে ফ'ল' কৰা নাই সেইসকলে কৰি লওক TRBA যোনটো বুলি আছো লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তো আপোনালোকৰ পুনৰ অন্য এটা ফান্নি মিমছ ভিডিঅ'ত লগ পাম তো আজিলৈকে এৰিলো বাই বাই মুকেশ মনত পৰে না যোৱা বছৰ যে লকডাউনত টীকাকৰণ বাপৰে বা পৰিয়ালৰ মই এজন ল'ৰা ঘৰ চাবা আহ মংগলদৈতা জেপৰ আছে 50 টকা সপোন দেখো 500 টকীয়া খাই আছো কেপি ফিলিংছ হৈছো ৰজনীৰ টানি আছো বিৰি সপোন দেখিছো চিগাৰেটৰ লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা দাদা অলপ দিব নেকি দিব নেকি।